খালিস্তানীৰ বিৰুদ্ধে দেশত এনআইএ বৃহৎ অভিযান দেশৰ কেইবাখনো ৰাজ্যত চলিছে এই অভিযান পঞ্জাব হাৰিয়ানা ৰাজস্থানৰ 50ৰো অধিক স্থানত অভিযান চলোৱা হৈছে দিল্লী এনচিআৰ উত্তৰ প্ৰদেশ ঝাৰখণ্ডতো চলিছে এনআইএৰ অভিযান পঞ্জাবৰ 30টা স্থানত ৰাজস্থানৰ 13টাকৈ স্থানত এনআইএৰ অভিযান অব্যাহত আছে ইপিনে হাৰিয়ানাৰ 4টা উত্তৰাখণ্ডৰ 2টা দিল্লী ইউপিৰ 1টাকৈ স্থানত চলোৱা হৈছে অভিযান খালিস্তানীৰ বিৰুদ্ধে তীব্ৰতৰ কৰি তোলা হৈছে অভিযান দেশৰ প্ৰান্তে প্ৰান্তে অভিযান অব্যাহত ৰাখিছে এনআইএ খালিস্তানী বিৰুদ্ধে দেশত এনআইএৰ বৃহৎ অভিযান চলিছে দেশৰ কেইবাখনো ৰাজ্যত চলোৱা হৈছে এই অভিযান পঞ্জাব হাৰিয়ানা আৰু ৰাজস্থানৰ 50ৰো অধিক স্থানত এই অভিযান অব্যাহত ৰাখিছে এনআইএ ইপিনে দিল্লী এনচিআৰ উত্তৰ প্ৰদেশ আৰু ঝাৰখণ্ডতো চলিছে এনআইএৰ অভিযান পঞ্জাবৰ 30টাকৈ স্থানত ইপিনে ৰাজস্থানৰ 13টাকৈ স্থানত অভিযান অব্যাহত আছে হাৰিয়ানাৰ 4টা স্থান উত্তৰাখণ্ডৰ 2টা স্থান দিল্লী ইউপিৰ 1টাকৈ স্থানত চলিছে অভিযান খালিস্তানীক লৈ ভাৰত আৰু কানাডাৰ মাজত সম্পৰ্ক বিঘ্নিত হোৱাৰ মাজতেই খালিস্তানীৰ বিৰুদ্ধে এই অভিযান অব্যাহত ৰাখিছে ভাৰত চৰকাৰে এনআইএ বৃহৎ অভিযান চলাইছে দেশৰ কেইবাটাও প্ৰান্তত দিল্লী হাৰিয়ানা ৰাজস্থান পঞ্জাৱকে ধৰি বিভিন্ন প্ৰান্তত এনআইএ অভিযান অব্যাহত ৰাখিছে পঞ্জাব হাৰিয়ানা আৰু ৰাজস্থানৰ 50ৰো অধিক স্থানত চলোৱা হৈছে অভিযান দিল্লী এনচিআৰ উত্তৰ প্ৰদেশ ঝাৰখণ্ডতো চলিছে এনআইএৰ অভিযান খালিস্তানীৰ বিৰুদ্ধে তীব্ৰতৰ কৰি তোলা হৈছে অভিযান উলিয়ে পোফালিয়ে খালিস্তানীসকলক উভালি পেলোৱাৰ হুংকাৰ লৈছে ভাৰত চৰকাৰে আৰু তাৰ পৰিপ্ৰেক্ষিততে দেশৰ বিভিন্ন প্ৰান্তত অভিযান অব্যাহত ৰাখিছে খালিস্তানীৰ বিৰুদ্ধে এন আই এৰ এই বৃহৎ অভিযান দেশৰ কেইবাখনো ৰাজ্যত অভিযান অব্যাহত আছে পঞ্জাবত অভিযান অব্যাহত আছে সমান্তৰালকৈ হাৰিয়ানা আৰু ৰাজস্থানৰ 50ৰো অধিক স্থানত অভিযান চলাইছে এন আই এ দিল্লী এন চি আৰ উত্তৰ প্ৰদেশ আৰু ঝাৰখণ্ডতো চলিছে এন আই এৰ বৃহৎ অভিযান পঞ্জাবৰ 30টাকৈ স্থানত অভিযান চলোৱা হৈছে ৰাজস্থানৰ 13টাকৈ স্থানত চলোৱা হৈছে অভিযান হাৰিয়ানাৰ 4টা উত্তৰাখণ্ডৰ 2টা দিল্লী ইউপিৰ 1টাকৈ স্থানত অভিযান অব্যাহত ৰাখিছে এন আই এ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত